মেথমেটিক্স অলিম্পিয়া 2023 বাবে সাজু কৰাৰ অন্য এটা ভিডিঅ'লৈ তোমালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যে তোমালোকে নিশ্চয়কৈ কুৱেশ্যনটো স্ক্ৰীণত দেখা পাইছা। এক্স প্লাছ টু হ'ল ইনটু এক্স প্লাছ ফ'ৰ হ'ল ইনটু এক্স প্লাছ ছিক্স হ'ল ইনটু এক্স প্লাছ এইট ইকুৱেল টু 105। কোৱাড্ৰেটিক ইকুৱেশ্যন ৰিলেটেড এটা প্ৰশ্ন। এই প্ৰশ্নটো আমি ছল্ভ কৰিবলৈ চেষ্টা কৰোঁ ছল্ভ ফৰ এক্স, অৰ্থাৎ এক্সৰ ভেলু কিমান হ'লে এই গোটেই ঘটনাটো মিলিব বা এই গোটেই ঘটনাটো সমাপন হ'ব আমি চাবলৈ ট্ৰাই কৰোঁ। অৰ্থাৎ যিহেতু কুৱেশ্যনটো আমাক ছল্ভ কৰিবলৈ এটা ইকুৱেশ্যন এটা আমি দিয়া আছে, গতিকে আমি লিখিব পাৰোঁ গিভেন ইকুৱেশ্যন ইজ, দিয়া থকা সমীকৰণটো হ'ল, সমীকৰণটো ফাৰ্ষ্ট আমি লিখি লওঁ কিমান আছে আমাৰ এক্স প্লাছ টু হ'ল ইনটু এক্স প্লাছ ফ'ৰ হ'ল ইনটু এক্স প্লাছ ছিক্স হ'ল ইনটু এক্স প্লাছ এইট ইজ ইকুৱেল টু 105। এনেদৰে চাৰিটা চাৰিটা টাৰ্ম যেতিয়া তোমালোকৰ বাবে থাকিব আৰু ইয়াত ফাৰ্ষ্ট টাৰ্মটো এক্স এক্স তোমালোকে চোৱা একেই থাকিব লাগিব গোটেই ইকুৱেশ্যনটোৰ ক্ষেত্ৰত। এই ফাৰ্ষ্ট টাৰ্মটো যদি একে থাকে, ছেকেণ্ড টাৰ্মটো যদি বেলেগ বেলেগ থাকে আৰু চাৰিটা যদি এনেদৰে টাৰ্ম ৰেডি হৈ থাকে, মাল্টিপ্লাই হৈ থাকে, তেতিয়াহ'লে আমি কি কৰিব লাগিব, সদায় অবজাৰ্ভ কৰিব লাগিব যে এই নাম্বাৰবিলাকৰ ভিতৰত, অৰ্থাৎ আমাৰ বাবে কি কি আছে, এটা আছে টু ফ'ৰ ছিক্স এইট, এই চাৰিটা নাম্বাৰ আছে, এই চাৰিটা নাম্বাৰৰ ভিতৰত এনেকুৱা দুটা ফেয়াৰ আমাৰ বাবে সাজু কৰিব লাগিব, দুটা নাম্বাৰৰ যোগফল সমান সমান হৈ আহিব লাগে। অৰ্থাৎ দুটা পেয়াৰ ইয়াৰ পৰা উলিয়াই দিয়া যাৰ যোগফলবিলাক সমান সমান হয়। এতিয়া যদি মই চাওঁ যেনেকৈ টু প্লাছ ফ'ৰ যদি মই কৰোঁ কিমান পাম, টু প্লাছ ফ'ৰ কৰিলে মই পাম ছিক্স, বাকী দুটা নাম্বাৰ কিমান হ'ল ছিক্স আৰু এইট, ছিক্স আৰু এইট প্লাছ কৰিলে মই পাম ফ'ৰ্টিন, সমান সমান ওলোৱা নাই, এবাৰ ওলাইছে ছিক্স এবাৰ ওলাইছে ফ'ৰ্টিন, তো এইটো হ'বই নোৱাৰে। গতিকে এনেকুৱাবিলাকৰ ক্ষেত্ৰত শ্বৰ্ট ট্ৰিকটো, ইজিয়েষ্ট ট্ৰিকটো হৈছে আমাৰ বাবে কি, ডাঙৰ একেবাৰে সৰু নাম্বাৰটোৰ লগত একেবাৰে ডাঙৰ নাম্বাৰটো প্লাছ কৰিম, অৰ্থাৎ টু প্লাছ টু প্লাছ এইট আমি ক'ব পাৰোঁ টেন, ফ'ৰ প্লাছ ছিক্স কৰিলে আমি পাম কিমান, ফ'ৰ প্লাছ ছিক্স কৰিলে আমি পাম টেন। এই নাম্বাৰ দুটা যে একে একে ওলাইছে এই গ্ৰুপ দুটা আমি চাই ল'ব লাগে, এই গ্ৰুপ দুটা আমাৰ বাবে সাজু হৈছে। গতিকে আমি কি কৰোঁ, যাৰ লগত যি দুটা টাৰ্ম মিলিছিলে সিহঁতক আমি ওচৰ চপাই লৈ আনো ফাৰ্ষ্ট, গতিকে এক্স প্লাছ টু হ'ল ইনটু এক্স প্লাছ এইট, একেদৰে এক্স প্লাছ ফ'ৰ হ'ল ইনটু এক্স প্লাছ ছিক্স আমাৰ বাবে সাজু হৈছে। এতিয়া আমি সিহঁতক মাল্টিপ্লাই কৰিবলৈ ট্ৰাই কৰোঁ, ইহঁতক যদি আমি মাল্টিপ্লাই কৰোঁ বাইনোমিয়েল ইনটু বাইনোমিয়েল এক্স স্কুৱেৰ প্লাছ, আমি ফৰ্মুলাটো জানো এক্স প্লাছ এ হ'ল ইনটু এক্স প্লাছ বি ইকুৱেল টু কিমান আছিলে, ফৰ্মুলাটো লিখি দিছোঁ তোমালোকৰ বাবে, এক্স প্লাছ এ হ'ল ইনটু এক্স প্লাছ বি ইকুৱেল টু আমি কিমান ক'ব পাৰোঁ, এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি ইনটু এক্স প্লাছ এ বি। তো কি কৰিব লাগিব, আমাৰ বাবে একে ট্ৰিক আমি এপ্লাই কৰিম। এতিয়া আমাৰ কামটো হৈছে এ প্লাছ বি, অৰ্থাৎ এই নাম্বাৰ কনষ্টেণ্ট টাৰ্ম দুটা প্লাছ কৰিব লাগে, টু প্লাছ এইট কৰিলে আমি পাই আছোঁ টেন ইনটু এক্স আৰু সিহঁতক মাল্টিপ্লাই কৰিলে আমি পাইছোঁ, এই ফৰ্মুলাটো মই এপ্লাই কৰিছোঁ, এৰ জেগাত আমাৰ টু আছে, বি জেগাত যিহেতু আছে টু ইনটু এইট হ'লে আমাৰ বাবে হ'ব ছিক্সটিন। একেদৰে পিছৰ টাৰ্মটোৰ ক্ষেত্ৰত, পিছৰ কেইটাটোৰ ক্ষেত্ৰত আমি কৰিব পাৰোঁ এক্স স্কুৱেৰ প্লাছ ফ'ৰ প্লাছ ছিক্স কৰিলে আমি পাম টেন এক্স প্লাছ ফ'ৰ ছিক্স জা টুৱেণ্টি ফ'ৰ, তো ফাইনেলি আমাৰ বাবে এইখিনি সাজু হৈছে। এতিয়া আমি কি দেখি আছোঁ, ইয়াতো আমি দুটা টাৰ্ম দেখিছোঁ, দুটা বেলেগ বেলেগ এক্সপ্ৰেশ্যন দেখা পাইছোঁ যাৰ মাজত আমি মাল্টিপ্লাই আছে, টাৰ্ম বুলি ক'লে আচলতে ভুল হ'ব। এতিয়া কি কৰিব পাৰোঁ যে ইয়াৰ ফাৰ্ষ্ট টাৰ্ম চোৱা এক্স স্কুৱেৰ প্লাছ টেন এক্স, ইয়াতো ফাৰ্ষ্টটো আছে এক্স স্কুৱেৰ প্লাছ টেন এক্স, যিহেতু দুয়োটা একে একে আছে গতিকে সিহঁতক আমি একেধৰণে সজাই ল'ব পাৰোঁ। গতিকে আমি কৈছোঁ এক্স স্কুৱেৰ প্লাছ টেন এক্সৰ জেগাত মই ৱাই বুলি লিখিলোঁ, ৱাই প্লাছ ছিক্সটিন, আৰু ইফালে ক'ব পাৰোঁ ৱাই প্লাছ টুৱেণ্টি ফ'ৰ ইকুৱেল টু 105। এইটো তোমালোকক মই ছিম্পলি তোমালোকক দেখাইছোঁ, আচলতে এইটো ষ্টেপ এনেদৰে নলয়, আমি কেনেকৈ ক'ব পাৰোঁ, ইয়াত যে তোমালোকে দেখিছা এই টাৰ্মটোলৈকে ছিক্সটিনলৈকে তোমালোকে দেখিছা ইয়াত আছে টুৱেণ্টি ফ'ৰ, এই গোটেই এক্স স্কুৱেৰ প্লাছ টেন এক্স প্লাছ ছিক্সটিনটোৰ ভেলু যদি আমি ৱাই হিচাপে ল'ব বিচাৰোঁ তেতিয়া আমাৰ বাবে বেছি ইজি হয়। যিহেতু তোমালোকে প্ৰথম প্ৰথম কৰিবলৈ বিচাৰিছা, মই তোমালোকক দেখুৱাইছোঁ যে এক্স স্কুৱেৰ প্লাছ টেন এক্সৰ জেগাত মই ৱাই পুট কৰিছোঁ, আচলতে আমি ছল্ভ কৰোঁতে কি কৰিম, সদায় আমি গোটেই কোৱাণ্টিটিখিনি জেগাত এটা কোৱাণ্টিটি লৈ পেলাই কৰিম, এনেদৰে কৰিলেও হ'ব, কিন্তু তোমালোকে চোৱা মাল্টিপ্লাই কৰিবলৈ আমাৰ বাবে অলপ অসুবিধা হৈ আছে, ডাঙৰ ডাঙৰ কোৱাণ্টিটি আছে, গতিকে আমাৰ বাবে যিহেতু অসুবিধা হ'ব আমি অসুবিধাটো দূৰ কৰি লৈছোঁ। পোনপ্ৰথমতে আমি কি কৰিব পাৰোঁ, এতিয়া ইয়াৰ পৰা আমি কৈছোঁ যে এক্স স্কুৱেৰ প্লাছ টেন এক্স প্লাছ ছিক্সটিনৰ জেগাত মই ৱাই বুলি লিখিছোঁ আৰু ইয়াৰ ক্ষেত্ৰত আমি কিমান পাই আছোঁ, চোৱা এক্স স্কুৱেৰ প্লাছ টেন এক্স প্লাছ ছিক্সটিন আমাক লাগে, এক্স স্কুৱেৰ প্লাছ টেন এক্স প্লাছ ছিক্সটিনৰ জেগাত মই লিখিব পাৰোঁ ৱাই। এতিয়া ঘটনাটো হৈছে আমাৰ লগত ছিক্সটিন নাছিলে, আমাৰ লগত আছিলে টুৱেণ্টি ফ'ৰ, কিমান বেছি হৈ আছে, ছিক্সটিনৰ পৰা টুৱেণ্টি ফ'ৰ পাবৰ বাবে আমি এইট এটা বেছি হৈ আছে, গতিকে ইয়াত আমি লিখিলোঁ ৱাই প্লাছ এইট ইকুৱেল টু 105। এতিয়া মই ইয়াৰ কাষত ক'ব লাগিব পুট, আমি কি কৰিলোঁ যে ৱাই
x square plus 10x plus 16 equal to y will replace koisu. X square plus 10x plus 16 ho jagat y replace koisu. Ek kotha likhi diya to amar babe provisionio. To finally ki koisu moi yak jodi multiply koru y square plus 8y a 105 to ki phale plus ase gadi ke phale ile ki ki hoibo minus 105. एक खेतर तुम लोगे एटु देखिसा म केनेरे काटिसु तुम लोगे किबा कारण जदि किबा कारण किटेबा फुल होय जाय आमार छात्र छात्रि हकले देखा पाऊ जदि प्लस सिन दिए ताक माइनस करिबबे ऊपर एनेरे घोहिया देखे असल देखे सिस्टम तो लबन लगे इजीएस्ट वे गुल करिबा ऊपर नेगेटिव सिन लिखि दिबा बा सिन तो जदि तुम लोगे किबा चेंज करबो बिचायसा किले एनेरे गुल करि ऊपर सिन तो दिले हबो तुम लोगे ताक लेटरा न करिबा एटिया तुम लोगे भाबे खाजु होले तो इदि याक आमी फॅक्टराइज जदि करबो बिचारु केनेदरे आमी फॅक्टराइज करबो परु वाई व्हॅल्यू आमी केनेदरे फाइंड करबो परु एक क्षेत्र আমি কি কিছিলু কোএফিসিয়েন্ট অফ এক্স স্কয়ার বা ওয়াই স্কয়ার যেটো আছে কোএফিসিয়েন্ট অফ ওয়াই স্কয়ার ইনটু কনস্ট্যান্ট টার্ম 105 আমি দুটা টার্ম আমা বেবা পাইছো ইহটক মাল্টিপ্লাই কৰিব লাগে এনেকুৱাকে মাল্টিপ্লাই কৰিব লাগে যাতে প্লাস ইনটু মাইনাস যেটো আছে গটিকে আমি গম পাইছো ইয়াত মাইনাস হলাব যেটো পূৰণ ফলটো যেটো কিহটৰ মাইনাস হলাছে অৰ্থাৎ কোএফিসিয়েন্ট অফ ওয়াই স্কয়ার ইনটু কনস্ট্যান্ট টার্ম কৰাৰ পিছত যেটো পূৰণ ফল যেটো মাইনাস হটো আছে গটিকে আমি মাইনাস কৰিবলৈ মাজৰ টার্মটো পাব লাগে এতিয়া আমি চাম চেক কৰি যে ইয়া আমি এনেদৰে কি নাম্বাৰ আছে যাৰ দ্বাৰা আমি এটো মাইনাস প্লাস 8 আমি পাব পাৰো তো ফাইনালি মই দেখিলো 105 ৰ পৰা 1 মাইনাস কৰিলে আমি 8 না পাওয়া গড়ি কে এটা নহয় বলি কম পালো এটু 2 রে ডিভিজিবল নহয় 3 রে যদি মই ডিভাইড করু 3 ইজ 9 3 5 ইজ 15 তো 3 আর 35 কৰিছালো তেতিয়াও আমার কামত আহা নাই 3 দ্বারা কামত নাহিলে গড়ি কে ইয়াক মই অ্যারেঞ্জ কৰিবলে ট্রাই করু 5 ইনটু 7 ও মই কৰিব পাৰো এটা সো এনেকুৱা ধৰণে মই কি কৰিলো এই 35 টুক ভাঙি পেলাই হৰু কৰিলো এটা 5 আৰু 3 লগ লগালে আমি পাম কিমান 15 মাল্টিপ্লাইড বাই 7 আৰু 15 ৰ পৰা যদি আমি 7 সাবট্ৰেক্ট কৰো তেতিয়া হলে আমাৰ বাবে আনসারটো 8 যেটো পাব লাগে আমি পাই আছো তো ফাইনালি তোমালোকে ইয়াত লিখিব পৰা y স্কয়ার প্লাস 15 মাইনাস 7 y মাইনাস 105 ইকুৱেল টু 0 y স্কয়ার এটা প্ৰডাক্ট কৰি দি মই প্লাস 15 ইনটু y মাইনাস 7 y মাইনাস 105 ইকুৱেল টু 0 y যদি আমি ইহটৰ পৰা কমন লওঁ তেতিয়া হলে y প্লাস 15 আৰু ইয়াৰ পৰা যদি আমি 7 কমন লওঁ তেতিয়া আমি পাম y প্লাস 15 টেনচন ফি পাতিব পৰা এখিনি যদি তোমালোকে কেলকুলেচন শুদ্ধকে কৰা এই ষ্টেপটো তোমালোকে ডাইৰেক্ট লব পাৰিবা কোনো ধৰণৰ প্ৰবলেম নাই তো ফাইনালি আমি দেখিলো y প্লাস 15 হোল ইনটু y মাইনাস 7 ইকুৱেল টু 0 দুটা কোয়ান্টিটি প্ৰডাক্ট কৰিলে ক্ষেত্ৰৰ ভ্যালুটো যেটো 0 পাই আছে গতিকে আমি কব পাৰো y প্লাস 15 ইকুৱেল টু 0 অৰ y মাইনাস 7 ইকুৱেল টু 0 তো ফাইনালি y ভ্যালু আমি কিমান বুলি পাইছিলো ওপৰত আমি পাইছো y ভ্যালুটো আমি পাইছিলো লিখি দিব পাৰো x স্কয়ার প্লাস 10x প্লাস 16 প্লাস 15 ইকুৱেল টু 0 ইমপ্লাইজ দ্যাট x স্কয়ার প্লাস 10x প্লাস ইহন দুটাক প্লাস কৰিলে আমি পাই আছো 31 ইকুৱেল টু 0 আৰু কিফালে আন দুই ইকুৱেশ্যনৰ ক্ষেত্ৰটো আমি লিখিব পাৰো x স্কয়ার প্লাস 10x প্লাস 16 মাইনাস 7 ইকুৱেল টু 0 ইমপ্লাইজ দ্যাট x স্কয়ার প্লাস 10x প্লাস 9 ইকুৱেল টু 0 গতিকে আমি দুটা ইকুৱেশ্যন পুনৰ পালো আকৌ এই ইকুৱেশ্যন দুটাক এনেধৰণে আমি সলভ কৰিবলৈ যদি চেষ্টা কৰোঁ তেতিয়াহ'লে আমি কি বিচাৰি পাম এই ইকুৱেশ্যন কেইটাৰ ক্ষেত্ৰত আমি চলিউশ্যন পাম আৰু এক্সৰ ভেলু দুটা ইয়াত দুটা ভেলু পাম তাত দুটা ভেলু পাম যিহেতু কোৱাড্ৰেটিক ইকুৱেশ্যন আমি দেখিছোঁ ইয়াত দুটা তাত দুটা অৰ্থাৎ মুঠ চাৰিটা কিন্তু ইয়াত এক্স যিহেতু চাৰিবাৰ আছিলে গতিকে চাৰিটা এক্সৰ ভেলু ওলাব আৰু সেই এক্সৰ ভেলুকেইটাই হ'ব আমাৰ এই কুৱেশ্যনটোৰ চলিউশ্যন আৰু তোমালোকে খুব সুন্দৰভাৱে এইকেইটা কৰি কমেণ্টত জনাব ট্ৰাই কৰিবা তোমালোকৰ আনচাৰ কিমানকৈ ওলাইছে আৰু ইয়াৰ ক্ষেত্ৰত কেতিয়াবা এই ফৰ্মটোত যদি কেতিয়াবা মিলাব নোৱাৰে তেতিয়াহ'লে তেনে ক্ষেত্ৰত আমাৰ বাবে এটা ফৰ্মুলা আছে সেই ফৰ্মুলাটো হৈছে কিমান যে এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' নামৰ কোনোবা এটা কোৱাড্ৰেটিক ইকুৱেশ্যনৰ ক্ষেত্ৰত ইয়াৰ চলিউশ্যন অৰ্থাৎ এক্সৰ ভেলুটো উলিওৱাৰ বাবে মাইনাছ বি প্লাছ মাইনাছ ৰুট অভাৰ বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি ডিভাইডেড বাই টুৱাইচ এ এই ফৰ্মুলাটো আমি এক্সৰ ভেলু উলিওৱাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰিম কি লিখিছোঁ মই এক্স ইজ ইকুৱেল টু মাইনাছ বি প্লাছ মাইনাছ ৰুট অভাৰ বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি বাই টুৱাইচ এ এইখিনি হৈছে এই কুৱেশ্যনটোৰ চলভ কৰিবৰ ক্ষেত্ৰত আমি জানিবলগীয়া কথা গতিকে আশা কৰিছোঁ তোমালোকে খুব সুন্দৰভাৱে বুজি পাইছা আজিলৈ মানে ধন্যবাদ